নমস্কাৰ বন্ধুসকল, আজিৰ প্ৰশ্নটোত দিয়া আছে, এখন ৰে'লগাড়ীয়ে 500 মিটাৰ আৰু 250 মিটাৰ দীঘল দুটা পুল 100 ছেকেণ্ড আৰু 60 ছেকেণ্ডত পাৰ কৰে, তেনেহ'লে ৰে'লখনৰ দৈৰ্ঘ্য কিমান হ'ব, মানে ৰে'লখন কিমান দীঘল হ'ব। এতিয়া ইয়াত এটা কথা যে ইয়াত যে দিয়া আছে 500 মিটাৰ আৰু 250 মিটাৰ দীঘল দুটা পুল 100 ছেকেণ্ড আৰু 60 ছেকেণ্ডত পাৰ কৰে। ইয়াত প্ৰথমটো দিয়া আছে যে 500 মিটাৰ এটা পুল 100 ছেকেণ্ডত পাৰ কৰে, মানে ইয়াত অকল 500 মিটাৰেই নহয়, 500 মিটাৰ প্লাছ নিজৰ ট্ৰেইনখনৰ মানে দৈৰ্ঘ্যটো যোগ কৰিহে 100 ছেকেণ্ডত পাৰ কৰে। সেইটো মানে হৈ যাব যে 500 যোগ ৰে'লখনৰ দৈৰ্ঘ্য, সেইটো মিলাইহে 100 ছেকেণ্ডত পাৰ কৰে। এতিয়া আমি লিখিব লাগিব 500 100 ছেকেণ্ডত পাৰ কৰে আৰু 250 মিটাৰ এটা পুল 60 ছেকেণ্ডত। তো 250ৰ পৰা 500ৰ মাজত ডিফাৰেঞ্চটো হ'ব 250 আৰু 60ৰ পৰা 100লৈ ব্যৱধান হ'ব 40, সেইটো হৈ যাব 250। 250 মিটাৰ 40 ছেকেণ্ডত পাৰ কৰে, তেনেহ'লে 1 ছেকেণ্ডত কিমান কৰিব 250 40, 1 ছেকেণ্ডত ইমান কৰিব, তেনেহ'লে 100 ছেকেণ্ডত মানে 100 ছেকেণ্ডত কিমান দৈৰ্ঘ্য হ'ব, কিমান দূৰ যাব, এইটো হ'ব 100 = 250/40×100, মানে 100 ছেকেণ্ডত কিমান দূৰ যাব। তো এইটো হৈ যাব 4×4=0 আৰু ওপৰ এটা 0 কাটি দিলোঁ, 4×25 125×625 যাব, 100 ছেকেণ্ডত যদি 625 মিটাৰ যায় ট্ৰেইনখনৰ দৈৰ্ঘ্য কিমান হ'ব। এতিয়া আমি 625ৰ পৰা যদি 500 মিটাৰ পুলটো মানে মাইনাছ কৰি দিওঁ, তেতিয়া হ'ব -500 মিটাৰ, এইটো হৈ যাব 125 মিটাৰ। তো ট্ৰেইনখনৰ ডিষ্টেঞ্চটো হৈ যাব 125 মিটাৰ। এইটোৱে আছিল একেবাৰে সহজ প্ৰশ্নটো, আপোনালোকে ভালদৰে চাব।